নির্মাণ প্রায় সম্পূর্ণ। 30 আগস্টত ঘটিব গৃহপ্রবেশ। নতুন আবাসত থাকার ভাগ্য হব কার কার? সাজু হয়ে উঠিছে অসম বিধানসভা চৌহদর বিধায়ক আবাসর নতুন বাসগৃহ। এই আবাসটোত এতিয়ারপৰা থাকিব পাৰিব 10 জন বিধায়ক, কিন্তু 10 জন বিধায়কৰ বাবে এই আবাস হলেও বাকী ৰৈ যাব 35 জনকৈ বিধায়ক। ভাগ্যবান বুলিয়েই ক'ব পাৰি। অসম বিধানসভাৰ চৰকাৰী আবাস নোপোৱাকৈ থকা 45 গৰাকী বিধায়কৰ ভিতৰত 10 গৰাকী বিধায়ক থাকিব পৰাকৈ সাজু হৈছে অসম বিধানসভা চৌহদৰ এই নতুন সুউচ্চ বিধায়ক আবাসটো। পিছে কোন সেই 10 ভাগ্যবান বিধায়ক? এই নতুন বিধায়ক আবাসটোত থকার সুযোগ পাব দেরগাঁওর অগপ বিধায়ক ভবেন ভরালিয়ে, সুযোগ পাব মানকাসরের AIUDF বিধায়ক আমিনুল ইসলামে, আবাসত স্থান পাব তেজপুরের বিধায়ক পৃথিবীরাজ রাভাই। আবাস আবন্টিত হয়েছে কংগ্রেসের আব্দুর রশিদ মন্ডলরও, থাকার সুবিধা লাভ করব জাকির হুসেন সিকদারেও। এই সকলৰ উপৰি মনোৰঞ্জন তালুকদাৰ, ৰেণুপমা ৰাজখোৱা, ৱাজেদ আলী চৌধুৰী, ভৰত নৰহ, ফণীধৰ তালুকদাৰেও পাব পাৰে এই বিল্ডিঙৰ চাবিকাঠি। জানিব পৰা মতে অহা 30 আগষ্টত বহুকেইজন বিধায়কৰ ঘটিব গৃহপ্ৰৱেশ, যাৰ বাবে লিফ্টকে ধৰি অন্যান্য সা সুবিধাবোৰ ইতিমধ্যে সম্পূৰ্ণ হৈছে নতুন আবাসটোৰ। চূণ তেল ঘঁহি ৰং কৰি সংস্থাপন কৰা হৈছে এয়াৰ কণ্ডিশ্যনাৰ আদিও। বিচরাত এই আবাসটোত থাকিবলে ভাড়াঘরত থাকা সকলো বিধায়কেই বিচাৰিছিল, কিন্তু 10 গৰাকী বিধায়ক থাকিব পৰাকৈহে নির্মাণ করা হৈছে এই আবাসটো। ফলত বাকি রয়ে যাওয়া 35 গৰাকী বিধায়কে সম্প্রতি ভাড়াঘরের পৰাই চলাব লাগিব কাম। অবশ্যে কিছু সংখ্যক বিধায়কৰ আছে গুৱাহাটীতে মাটি আৰু ঘৰ। আনহাতে পুনৰ নতুনকৈ বিধায়ক আবাস নিৰ্মাণ 2026ৰ আগত নহয়, তেনেস্থলত হয়তো ভাড়াঘৰত থকা বৰ্তমানৰ বহু বিধায়কে হয়তো কোনোবাই দলীয় টিকট নোপোৱাৰ বাবে, কোনোবাই বৰ্তমানৰ সমষ্টি সংৰক্ষণ হৈ যোৱাৰ ভিত্তিত আৰু আন কিছুমান নিৰ্বাচনত পৰাজয় বৰণ কৰাৰ বাবে বিধায়ক আবাসত নথকাকৈ বাই বাই দিব লাগিব দিছপুৰক। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।